Hujar truck driver Honthar protibat karjokhusi. FCR roador durobosthar babe protibat ulahil Honthar lukhokol. Obohelito hoi thoka potswar gadburat ejak borokhun dilei bhori pore pani. Jar babe bibhinno somoshyar somukhin hoise pothosari. অভিযোগ অনুসৰি প্ৰায় সৰুব দুৰ্ঘটনা সংঘটিত হয় এই পথছোৱাত উল্লেখ যে পথটিৰে নিত্য এফচিআৰ বহু গাড়ী অহা যোৱা কৰে সন্থাৰ বিষয়ববীয়াসকলে সন্থাৰ হুজাৰ বিধায়ক ৰামকৃষ্ণ ঘোষক উক্ত পথটি শীঘ্ৰে পকীকৰণ কৰি দিয়াৰ বাবে আবেদন জনাইছে আমাৰ হুজাই এফচিআৰ ৰোডৰ যিটো দুৰৱস্থা এই দুৰৱস্থাৰ কাৰণে আমি এটা কাৰ্যসূচী লৈছিলোঁ যে এই রাস্তাটো আজি বিগত ইমান দিনৰ পৰা ইমান বছৰৰ পৰা কোনো এটা কোনো কাম হোৱা নাই কোনো এটা রাস্তাৰ ঘাটৰ কোনো অৱস্থা নাইকিয়া এটা এটা ডাঙৰ ডাঙৰ গাঁত হৈ গৈছে যদি ইয়াত পৰিবহণৰ যিকেইটা গাড়ী আমাৰ চলে ইয়াত আপোনাৰ সমবায় কমিটিৰ যিকেইটা গাড়ী আমাৰ লুট গাড়ীবিলাকে লুট কৰি পেলাই লৈ যায় এই গাড়ীৰ পৰা যদি কিবা এটা গাড়ী যদি চলি পাল্টি খাই পেলাই যদি কিবা এটা এক্সিডেণ্ট হয় কিবা এটা দুৰ্ঘটনা ঘটে এইটো দায়িত্ব কোনে ল'ব এইটোতো আমাৰ ড্ৰাইভাৰবিলাকে লাষ্টত ফাঁচিব লাগিব সেইটো কাৰণে আমি এই প্ৰতিবাদটো আমি আজি ইয়ে কৰিছোঁ ডিষ্ট্ৰিক্ট ট্ৰাক ড্ৰাইভাৰ ইউনিয়নৰ জেনেৰেল ছেক্ৰেটাৰী মোৰ চৰকাৰৰ পৰা এইটোৱে দাবী আমাৰ যে ৰাস্তাটোৰ কিমান দুৰৱস্থা হৈ আছে এটা এটা গাঁত ফিচাৰি বৰাবৰ হৈ আছে চৰকাৰৰ পৰা এইটোৱে আমি গুজাৰিছ কৰিম আমাৰ এই অতি সোনকালে এই ৰাস্তাটো যে বনাই দিয়ে এইটোৱে আমাৰ দাবী চৰকাৰৰ পৰা হাত জোৰ কৰি পেলাই চৰকাৰৰ পৰা গুহাৰ গুজাৰিছোঁ আমি যে আমাৰ এই ৰাস্তাটো অতি সোনকালে বনাই দিয়ে নহ'লে কি এনেকুৱা হৈ আছে গাড়ীটো যাওঁতে দেখি পাই এনেকৈ পাল্টি মাৰি দিব নোৱাৰিছে কেনেবাকৈ কোনোবাৰ ওপৰত গাড়ীটো পাল্টি মাৰি দিয়ে আমাৰ ড্ৰাইভাৰকেইটাৰ কি অৱস্থা হ'ব ইয়াৰ পাব্লিকে ড্ৰাইভাৰকেইটাক এনে সোধাই নেৰে মাৰিবই মাৰিব সেইকাৰণে আমি চৰকাৰৰ পৰা বিচাৰিম আৰু খাচ কৰি আমাৰ হোজাই ডিষ্ট্ৰিক্টৰ হোজাই সমষ্টিৰ এম এল এ ৰামকৃষ্ণ ডাঙৰীয়াক মই হাত জোৰ কৰি নিবেদন কৰিবলৈ বিচাৰিছোঁ তেওঁ অকণমান আমাৰ যে এফ চি আই ৰোডৰ কাৰণে অকণমান যদি তেওঁ এবাৰ চকু দিয়ে তেওঁ আমাৰ ৰাস্তাটো হৈ যাব আমি এইটোৱে নিবেদন কৰিছোঁ আমাৰ ৰাস্তাটো বনাই দিয়ক ভালকৈ যে আমাৰ এই ড্ৰাইভাৰকেইটা আৰু আমাৰ এফ চি আই ৰোডৰ যিমান ৰাইজ আছে তেওঁলোকৰ সুবিধা এটা হয় আৰু লগতে আমাৰ এই ইয়াত অহা গাড়ীকেইটা য'ত ডেইলি চাও চাও গাড়ী চলে আমাৰ তাৰ ড্ৰাইভাৰ ইউনিয়নৰ এই সকলো গাড়ীকেইটা যে আৰামত ওলাই যাব পাৰে কোনো দুৰ্ঘটনাৰ পৰা বাচি থাকে আই দিন এই গাঁতত পৰি পেলাই গাড়ী ভাঙি যায় বেয়া হৈ যায় এইটোৰ পৰা যে মুক্তি পাওঁ আমি এইটোৱে চৰকাৰৰ পৰা দাবী জনাইছোঁ হোজাৰ পৰা নিপন থমছনৰ ৰিপৰ্ট নিউজ ডেস্ক